নতুন বছৰৰ শুভকামনা 2022 আশা প্ৰত্যাশাৰে ভৰা 2022ক আদৰণি জনাইছে দেশবাসীয়ে সুখ শান্তি সমৃদ্ধি কঢ়িয়াই আনক সকলোলৈ নিউজ টাইম অসমৰ পৰাও আটাইলৈ নৱবৰ্ষৰ আন্তৰিক শুভকামনা আজি ৰাজ্যজুৰি মন্দিৰ নামঘৰ সমূহত দীঘলীয়া শাৰী ভক্তগণৰ পুৱাতেই নেদেখাজনৰ আশীষ লবলৈ ওলাই আহিল ভক্তগণ নববৰ্ষৰ প্ৰথম দিনটোতে দেখিবলৈ পোৱা গল মন্দিৰত ভক্তনাথৰ ভিৰ পুৱাতেই নেদেখাজনৰ আশীষ লবলৈ ওলাই আহিল ভক্তগণ এই আমি দৃশ্যাংশ দেখুৱাইছো গণেশগুৰিৰ গণেশ মন্দিৰৰ দৃশ্যাংশ পুৱাৰ ভাগতে ভক্তগণৰ উপস্থিতি দেখিবলৈ পোৱা গৈছে বছৰৰ প্ৰথম দিনটোতে এইদৰে গণেশ বাবাৰ আশীষ লবলৈ হেতা অপৰা লোকসকলৰ और जीत समय आलि डुबोचात और एट बसरे मेला निमागिले आगमन घटिल एट नतून बर्षर 2022 आगमन लगे सूत्रपात घटव नतुनोत्तर और आज पुवार भगते राज्य विभिन्न प्रान मंदिर देवालय समूह भक्त भीड़ देश दहर मंगल कामनार आशीष लले सकुए নববৰ্ষৰ আগমনৰ লগে লগে বিশ্বজুৰি আনন্দ উৎসাহৰ ঢল বিশ্ববাসী আদৰিলে 2022ক সকলোৰে নতুন বৰ্ষক লৈ আশা আৰু নৈতব প্ৰতিজনে ন সংকল্পৰে জীৱনক আগুৱাই নিয়াৰ লক্ষ্য স্থিৰ কৰিছে নববৰ্ষটো যাতে সুখ সমৃদ্ধিৰে ভৰি পৰক যি অপায় অমংগল আছে সেই অপায় অমংগল দূৰ হওক কোভিড মুক্ত দেশ এখন গঢ়ি উঠক তাৰ বাবে পুৱাৰ ভাগতে এইদৰে ভক্তগণ ওলাই আহিছে ভগৱানৰ আশীষ লবলৈ গণেশ মন্দিৰৰ পুৱাৰ ভাগত দৃশ্যাংশ দেখুৱাইছো লোকসকল আহিছে ভক্তগণ আহিছে গণেশ মন্দিৰত দেখিবলৈ পোৱা গৈছে ভক্তগণৰ ভিৰ নববৰ্ষৰ প্ৰথম দিনটোতে ভক্তগণ ওলাই আহিছে যিহেতু ক'ব লাগিব 2021 বৰ্ষটো কোভিডৰ বাবে সকলোৱে চিন্তিত হৈ পৰিছিল এক মহা সকলোৱে বিভিন্ন ধৰণৰ উৎসৱ পাৰ্বণ অনুষ্ঠিত কৰিব পৰা নাছিলে আৰু এতিয়া যিহেতু নৱবৰ্ষ আহিছে 2022 বৰ্ষ আহিছে 2022 বৰ্ষ যাতে কৰোণা মুক্ত এখন দেশ গঢ়ি উঠক তাৰ লক্ষ্যৰে লোকসকল ওলাই আহিছে নতুন বৰ্ষটোত নতুন উদ্যমৰে সুখ শান্তি সমৃদ্ধি কঢ়িয়াই আনক তাৰ বাবে লোকসকল ওলাই আহিছে ভক্তগণ ওলাই আহিছে পুৱাৰ ভাগৰ দৃশ্যাংশ আমি গণেশগুৰিস্থিত গণেশ মন্দিৰৰ এয়া দৃশ্যাংশ দেখুৱাইছো নৱবৰ্ষৰ প্ৰথম দিনটোতে মন্দিৰ দেৱালয়ত ভক্তৰ ভিৰ এয়া দেখিবলৈ পোৱা গৈছে আৰু যিহেতু ক'ব লাগিব সময়ৰ আলি ডমোচাত আৰু এটা বছৰে মেলা নিমাগিলে ইতিহাস হ'ল 2021 বৰ্ষ আজি যিহেতু নতুন বছৰৰ প্ৰথম দিনটোতে লোকসকল ওলাই আহিছে ভক্তগণ ওলাই আহিছে আগমন ঘটিছে এটা নতুন বৰ্ষৰ 2022ৰ আগমনৰ লগে লগে সূত্ৰপাত ঘটিল এটা নতুনত্বৰ নৱবৰ্ষৰ আগমনৰ লগে লগে বিশ্বজুৰি এতিয়া আনন্দ উৎসাহৰ ঢল দেখিবলৈ পোৱা গৈছে যিহেতু বিশ্ববাসীয়ে আদৰিছে 2022 বৰ্ষক সকলোৱে নতুন বৰ্ষক লৈ আশা আৰু ন উদ্যম আৰু সেই আশা আৰু ন উদ্যমৰে লোকসকল ওলাই আহিছে ভক্তগণ ওলাই আহিছে নৱবৰ্ষৰ পহিলা দিনটোতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মঠ মন্দিৰসমূহত নামঘৰ সমূহত ভক্তগণৰ ভিৰ সেৱাক তেওঁলোকে কৰিবলৈ আহিছে আশীৰ্বাদ ল'বলৈ আহিছে আমি দৃশ্যাংশ দেখুৱাইছো গণেশ মন্দিৰৰ দৃশ্যাংশ আৰু যিহেতু ক'ব লাগিব 2021 বৰ্ষটো সমগ্ৰ বিশ্ববাসীৰ বাবে এটা বেয়া বৰ্ষ বুলি ক'ব লাগিব যিহেতু মহামাৰী কৰোণা ভাইৰাছৰ বাবে সন্ত্ৰাসিত হৈ আছিল লোকসকল তাৰ পিছতে 2021 বৰ্ষটোক বিদায় দিছে যিহেতু ইতিহাস হ'ল 2021 বৰ্ষ কোভিডৰ যি বিভীষিকাময় পৰিৱেশ সেই বিভীষিকাময় পৰিৱেশৰ মাজতে সুখ দুখৰ মাজতে এটা বৰ্ষ অতিক্ৰম কৰিছে সমগ্ৰ বিশ্ববাসীয়ে বিভিন্ন উৎসৱ পাৰ্বণৰ পৰা বিৰত আছিল 2021 বৰ্ষটো বিভিন্ন বিহুৱে হওক বা নৱবৰ্ষ হওক বিভিন্ন উৎসৱ পাৰ্বণ উদযাপন কৰিব পৰা নাছিলে যিহেতু লকডাউন দিয়া হৈছিলে সকলোৱে নিজৰ ঘৰত সোমাই থাকিব লগা হৈছে এটা বিভীষিকাময় পৰিৱেশৰ মাজত লোকসকলে জীৱন যাপন কৰি 2021 বৰ্ষটো যাতে 2022 বৰ্ষটো তেনেকুৱা এটা বৰ্ষলৈ ৰূপান্তৰিত নহওক কোভিড মুক্ত এখন বিশ্ব গঢ়ি উঠক তাৰ বাবে লোকসকল সেৱা কৰিবলৈ আহিছে তেওঁলোকে ভগৱানৰ ওচৰত আশীষ ল'বলৈ আহিছে পুৱাৰ ভাগতে 2022 বৰ্ষটো যাতে নতুন প্ৰভাত হওক কোভিড মুক্ত এখন দেশ গঢ়ি উঠক তেওঁলোকৰ যাতে কোভিডৰ যিসমূহ ভেৰিয়েণ্ট আছে অমিক্ৰনৰ পৰা দূৰ হওক তাৰ বাবে লোকসকল ওলাই আহিছে নতুন বৰ্ষটোত ন উদ্যমৰে লোকসকল ভগৱানৰ আশীষ ল'বলৈ ওলাই অহা পৰিলক্ষিত হৈছে
राज्य भिन्न प्रान देखाई जा राज्य भिन्न प्रान मठ मंदिर समूह आम संबदाता आते पटपटिया सम्प्रचार देखा लोकसक भक्तगण जीत आज नाम घर मठ मंदिर देवालय समूह भीड़ कर पर आम परवर्त समय देखाई जा भिन्न प्रानवेश कि मुहूर्त आम गणेशपुरी स्थित गणेश मंदिर पुवार भगर दृश्यांश देखाई ये प्रथम दिन देखने पा गई से भगवान आशीष लबले ऊला लोकसक नवबर्षर पर देखने पा गई है प्रथम दिन लोकसक ऊल्से सकोरे एटाई आशा नतुन बसर जाते विश्वर अपाय अमंगल दूर हक निपात जाओ करोना सुस्थ हो पृथ्वी हे एटाई आशा एटा लक्ष्य लोकसक ऊल्से करोनार जी विभीषिकामय परवेश जाते शांत है 2022 बर्ष कोविड मुक्त एन देश गढ़ी उठक लोकसक सजाग हुआ पर लोकसक सजाग हुई एकदरे पुवार भगते ऊल्हित और मुहूर्त आम पुलपतिया सम्प्रचार जब विचार गणेश मंदिर उपस्थित आज आम ज्येष्ठ सांबादिक आजाद जाकारिया आजाद जाकारिया सविशेष देखा बर्तमान लोकसक जीत ऊल्से भक्तगण बसर प्रथम दिन भक्तगण ऊल्से जाकारिया के परवेश बर्तमान देखने पा गई অনামিকা নববর্ষৰ প্ৰথমটো পুৱাতে নববর্ষৰ ন খুৰুজ ওলোৱাৰ পিছতে দেখিবলৈ পাইছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ গুৱাহাটী মহানগৰীৰ যি গণেশগুৰিৰ গণেশ মন্দিৰৰ প্ৰাংগণত ভক্তপন ৰাইজে ভিৰ কৰা পৰিলক্ষিত হৈছে নতুন বছৰৰ প্ৰথমটো দিনতে এইদৰে গণেশ মন্দিৰত যিসকল ভক্ত আছে সেই ভক্তসকল আহি তেওঁ ভগৱানৰ আশীষ ল'বৰ কাৰণে আহি উপস্থিত হৈছে মই মলয় ইয়াৰ কিছু পৰিৱেশ দেখুৱাবৰ কাৰণে অনুৰোধ কৰিম দেখিব ইয়াৰ পৰিৱেশ देखिए हाते हाते जी चाकि बंटी लगे भगवान श्रीचरण आशीर्वाद लोबे आज नतुन बस भले कुशले पार हो अपाय अंगल अमंगल दूर हक और ये विभिन्न प्रान महानगर विभिन्न प्रान जिस सर्वसाधारण लोक आज जनसाधारण से गणेश मंदिर ये भीड़ कर देखे कि मंदिर भर भग जिस पूजारी आसे कि जी भक्त आई भक्त भर जा चेस्ट कर मनयक देखा चेस्ट कर जीत कोडेश विगत दूटा बस जी नवबर्ष समय आसलते गुवाहाटी महानगर विशेषको गणेश मंदिर भक्त जी समागम से समागम किसु कम हुआ देखने पा गई है तो सत्व किबार जीतु कोडर मजते नवबर्ष उपस्थित और नवबर्ष समय देखने पाई गुवाहाटी महानगर गणेश मंदिर ये भक्त जी भीड़ परिलक्षित मैं मलयक देखने अनुरोध कर देखिसे ये जिस भक्त आसे शाड़ी पाती गई एजन पीछे आन एजनको गई आसे और जी पूजा अर्चना पूजा अर्चना करें आगे जा मलयक मैं देखने अनुरोध कर किसु लोक सहित कथा पाव चेस्ा करेतु हाथ पूजार थाल लगे ये मंदिर भर प्रवेश पूजार आशीर्वाद ग्रहण कर व्यक्ति आज मैं जानवर चेस्ा कर मैंने भल लगे आई हाँ निवरा पूजा मैं भल लगे बस हो गल क्या नक नतुन बस भगवान विचार मैंने आम मेट्रिक आई से मेट्रिक भल डिजाइन आनब लगे भल्ड इम कि मेट्रिक भल नम्बर तो आक थैंक यू निश्चय ये जी छात्र छात्री सकोसे जिस परीक्षार्थी आसलते उच्च उच्चतर माध्यमिक और जी उच्च माध्यमिक जिस परीक्षार्थी परीक्षार्थी अभिभावक कौन कौन छात्र छात्री विभिन्न व्यक्ति आई मंदिर जी प्रांग भर गणेश मंदिर भर ये भगवान आशीष लोबर शाड़ी दीघलिया शाड़ी पाती आग बढ़ी आम देखा इंटर किसवेश देखा आगे जा चेस्ा कर सम्भव मैं मलयक देखने अनुरोध कर हाथ की लैसे आसल देखी से हाथ मिठाई लाडू बा फूल एने विभिन्न बस्तु लंदिर भर प्रवेश कर शाड़ी पाती गई आसलते जी मंदिर करपक्ष शाड़ी पाती गई प्रति भक्त जी
আসলে আশীর্বাদ বা গণেশ বাবা গণেশ আশীর্বাদ আমার ওর এগারী পূজারী আছে তো কি কব আসলে প্রথম দিনটাতে এই ভক্ত প্রত্যেক বছরে এই পূজা এক জানুয়ারিতে আরম্ভ হয় আর রাইজর শুভ মঙ্গল কামনা করে ইয়াতে মন্দিরের ধূপ ধূনা চাকি বন্তি মিষ্টি নৈবেদ্য এইবিল অর্পণ করে আর সকলরে মঙ্গল কামনা করে এয়া মানে কব লাগে নিশ্চয় নতুন বছরটোর প্রথম দিনতে এইদরে যখন ভক্ত আছে সেই ভক্তসল নৈবেদ্য আগবাই ধূপ ধূনা চাকি বন্তি জ্বলাই যাতে অনাগত যে দিনব সেই ভগবান নেদেখাজনে শ্রীচরণ আশীর্বাদ গ্রহণ করে যাতে বছরটো সুকলভাবে পার হয় তার কামনায় এইদরে মন্দির মঠ এইবিল ভর্তি করে তৃপ্ত ধূপ ধরে গুয়াহী মহানগরীর যে গণেশগুড়ি গণেশ মন্দির প্রাঙ্গণ সেই প্রাঙ্গণে এইদরে ভক্ত ভিড় পরিলক্ষিত হয়েছে। অনামিকা হয় আজাদ চাকরিয়া, আপনি যে পরিবেশ দেখাইছে তাত কিমান লোকর সমাগম হয়েছে? যেহেতু আজি নববর্ষর প্রথমটো দিন, লোকসকল আহি উপস্থিত হয়েছে, আমি লোকসকলের মনোভাব জানিবলৈ বিচাৰিম। নতুন বছরটোত তেওঁলোকে কি বিচাৰে জাকারিয়া? জাকারিয়া, আপনি যদি শুনেছে লোকসকলের সমাগম কেনেকুৱা, যেহেতু নতুন বছরের প্রথম দিনটোত লোকসকল ওলাই আহিছে, নতুন বছরত কি বিচাৰিছে তেওঁলোক আসলতে, কি কব আপনি জাকারিয়া? ওচৰলৈ আমি কাষলৈ যাবলৈ চেষ্টা কৰোঁ, তেওঁলোকৰ মনোভাৱ জানিবৰ কাৰণে চেষ্টা কৰিম। আচলতে তেওঁলোকে কি কয় দাদা, নতুন বছৰ আজি প্ৰথমটো দিন আপোনাৰ ভগৱানৰ পৰা এইটো বিচাৰিছে, এতিয়া কৰোণা নাহক, কৰোণাবিলাক এতিয়া যাওক আমাৰ পৰা, ভালে ভালে এই বছৰটো যাওক, আৰু সব লকডাউন লকডাউন নহওক, তেতিয়া ভাল লাগিব অলপ, নিশ্চয়কৈ যি সবৰ ঘৰত ভাল হওক ভগৱানৰ পৰা এইটো কামনা আছে। নিশ্চয়কৈ কোভিডের যে পরিবেশ, সেই কোভিডের পরিবেশ পৃথিবীর পর নাইকিয়া হয়ে যাক, আমি এইদরে দেখুয়াই আছো। যখন ভক্ত মনের ভক্ত সকলের মনের খবর আমি জানি চেষ্টা করিম, আমি এজন এজন যে ভক্ত আছে সেই ভক্ত সকলের কাকলে যাবলে চেষ্টা করিম, আর কি কয় আসলে প্রথম প্রথম দিনত আহি যেহেতু মন্দিরের প্রাঙ্গণে পূজা অর্চনা করবর কারণে আছে, আমি মনের খবর জানি চেষ্টা করিম, আর এগারী বাইদেউ আছে, আমি কাকলে যাবলে চেষ্টা করি। আসলে নববর্ষটো সকলোৰে বাবে শুভ হওক, ভালে ভালে যাওক, যোৱা বছৰ যিদৰে আমাৰ কৰোণা চৰোণা এইবিলাক হ'ল এইবিলাক ঠিক হওক, লগতে মূল্য বৃদ্ধিও কমক, নিশ্চয়কৈ কোভিডৰ লগতে মূল্য বৃদ্ধিও কমক। আন এগৰাকী আমি ভগৱানৰ ওপৰত সকলোকে ভালে কুশলে ৰাখক, সকলোৱে আমি সেইটোকে প্ৰাৰ্থনা কৰিছোঁ। থেংক ইউ। নিশ্চয়কৈ আচলতে সকলোৱে যদি ভগৱানৰ ভালে গ'লে নতুন বছৰটো সকলোৱে ভাল হওক। এজন সৰু ভাইটি আছে, মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম, ভাইটি কি বিচাৰে? আশীৰ্বাদ ভালে বিচাৰোঁ। হয়, এইদৰে এজন নিৰ্মালী লৈ আছে যিসকল ভক্ত আছে, আৰু আমি যদি আনটো প্ৰান্তে দেখুৱাওঁ, মলয়ক দেখুৱাবলৈ অনুৰোধ কৰিম, যি এই মন্দিৰৰ যি বাহিৰ চাইড আছে, বাহিৰৰ পৰা বহু যিসকল ভক্ত আছে, সেই ভক্তসকলে বাহিৰৰ পৰাও এইদৰে যি সেৱা আগবঢ়াইছে, পূজা অৰ্চনা কৰিছে, বা বাহিৰৰ পৰা যিসকল কৰ্মব্যস্ত লোক, যিসকলে আজিৰ দিনটোতো নিজৰ দায়িত্বত থাকিব লাগে, সেইসকল লোকে মন্দিৰৰ ভিতৰত প্ৰৱেশ নকৰি বাহিৰে বাহিৰে যি মন্দিৰত সেৱা এটা আগবঢ়াই যি ফুল বা ধূপ চাকি আছে সেয়া আগবঢ়াই ভগৱানৰ শ্ৰীচৰণত এইদৰে ভগৱানৰ আশীষ লৈ নতুন বছৰটো উদযাপন কৰিব, নতুন বছৰটোত এইদৰে আগবাঢ়িছে। এগৰাকী বাইদেউ আছে, মই বাইদেউৰ পৰা জানিলোঁ, কি বিচাৰে? সবরে ভাল হোক, শান্তি হোক, ভগবানের ওচরত থেকে প্রার্থনা, সবে সুখত থাকক, সেইটাই বিচারে। সকলরে ভাল হোক, নতুন বছর সকলের শান্তিত থাকক। এজন দাদা আছে বৃহস্পতি মধ্যে, সব রাইজ যাতে শান্তিত থাকে, লগতে আমি ভালে থাকো। আগে যি দুবছর ধরা বয়া হল করোনার কারণে, এই বাকি উঠি আজির বাই দিনখিন যাতে রাজে সুকলমে সুস্থরে রাইজের মিলি চলি থাকবে পড়ে, সেইটা কামনা করবো। সকলের এটাই কথা, যে কোভিডের যে ভয়াবহ পরিস্থিতি, সেই পরিস্থিতির মাজতে যে অনাগত তেনে পরিস্থিতি নাহক পৃথিবীলৈ, বা যখন লোক আছে সেই লোকসকল সকলরে যি পৃথিবীত যি আছে সকলরে সুখ সমৃদ্ধি বৃদ্ধি হোক, সকলরে শান্তি অটুট থাকক, সেই সমাজত যে অপায় অমঙ্গল সেই অপাঙ্গল দূর হোক, তারে কামনা করে আসলে ভগবানের শ্রীচরণত এইদরে যখন লোক আছে সেই লোকসকল ভিড় করা দেখবলে পাইছে। মই মলয়ক এনে একটা দৃশ্য দেখবলৈ অনুরোধ করিম, আমি যদি পথর ফালে চাও, পথর ফালে দেখিছে এইদরে এজন এজন যখন লোক আছে সেই লোকসকলক বাহিরের পর যখন লোক আছে সেই লোকসকলক টিকা এইদরে প্রদান করে আছে, আর পথর যদি দুই কাষে আসলে যদি চাও,
এইবার যদিও কোভিডৰ কাৰণে ভক্তৰ ভিৰ কিছু কম দেখিবলৈ পোৱা হৈছে কিন্তু মন্দিৰৰ ভিতৰ ভাগত কিন্তু বহু লোকে এতিয়াও ভিৰ কৰি আছে আৰু এজন এজনকৈ যিহেতু এই স্থানত যিহেতু বহু যথেষ্ট জনসমাগম হয় আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি মন্দিৰৰ যিসকল কৰ্তৃপক্ষ আছে সেই কৰ্তৃপক্ষ হ'ল ভক্তপান ৰাইজক অধিক সময়ৰ বাবে তেওঁলোকৰ মন্দিৰৰ ভিতৰত মন্দিৰৰ প্ৰাংগণত থাকিবৰ কাৰণে অনুমতি তেওঁলোকক খুব সুন্দৰকৈ শাৰী পাতি তেওঁলোকক আশীৰ্বাদ গ্ৰহণ কৰিবলৈ দিছে আৰু এজন এজনকৈ তেওঁলোকে বাবা গণেশৰ আশীৰ্বাদ লৈ তেওঁলোকে এই মন্দিৰৰ পৰা এইদৰে তেওঁলোকে ওলাই গৈছে আৰু আমি হয় আজাদ জাকাৰিয়া এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। আপুনি গণেশ মন্দিৰৰ যি সবিশেষ পৰিৱেশ সেই পৰিৱেশ দেখুৱাইছে। এইদৰে দেখিবলৈ পোৱা গৈছে যে নৱবৰ্ষৰ প্ৰথম দিনটোতে মন্দিৰ দেৱালয়সমূহত ভক্তৰ ভিৰ, পুৱাতে নেদেখাজনৰ আশীষ ল'বলৈ ওলাই আহিছে ভক্তগণ।